মৰ্নিং ভিউৱাৰ্ছ, আজি মই আপোনালোকক কোনফালে যাম তাকে ক'বলৈ ওলাইছোঁ। আজি মই এয়া দেওপানীলৈ গৈ আছোঁ, আপোনালোকক এয়া মই ৰাস্তাটো ওলাইছোঁ আৰু আমাৰ ঘৰৰ পৰা আপোনালোকক দেখাই যাম মই ক'ত কোনখিনি মই পাইছোঁ। আৰু দেওপানী আমাৰ ঘৰৰ পৰা প্ৰায় 25 মিনিটমানৰ বাট হয়, বেছি দূৰ নহয়। আৰু বহুত মানে যোৱা কেইবাটাও ৰাস্তা আছে, গাঁৱৰ ভিতৰতেও আছে, তাৰপিছত বেলেগ ৰাস্তাও আছে। আমি এতিয়া টাউনৰ মাজেদিয়ে যাম। এয়া মোৰ এটা শিৱ মন্দিৰ, আৰু মই মন্দিৰ গৈ পোৱাৰ লগে লগে আপোনালোকক আকৌ লগ পাই থাকিম। আৰু মন্দিৰৰ পৰিৱেশটো যিমান পাৰোঁ মই চেষ্টা কৰিম আপোনালোকক দেখুৱাবলৈ। আপোনালোকে যদি কোনোবা দেওপানীলৈ অহা নাই, আহিব। আৰু বৰ ধুনীয়া এটা পৰিৱেশ, সুন্দৰ পৰিৱেশ, আৰু আপোনালোকক মই দেখুৱাম তাৰ পৰিৱেশখিনি, আপোনালোকে চাই থাকক। এয়া চাওক, আমি আহি আছোঁ। এতিয়া আমি এই ফলকখন দেখিছে, এই ফলকখনতে টু দেওপানী বুলি লিখা আছে, আৰু আমি এতিয়া দেওপানী ৰাস্তাটোত গৈ আছোঁ। এয়া এখন পকা দলং অলপতে সাজি উলিয়াইছে, লকডাউনৰ প্ৰথম লকডাউনৰ সময়তে। আগতে আমি এখন বাঁহৰ দলং আছিল, আৰু সেই বাঁহৰ দলংখনেৰে আমি অহা যোৱা কৰিছিলোঁ। সৰু সৰু গাড়ীবোৰ সেইফালেদি অহা যোৱা কৰিছিলে। এতিয়া পকা দলংখন সম্পূৰ্ণ হৈছে, কিন্তু ডাঙৰ ডাঙৰ গাড়ীবোৰ যাবলৈ দিয়া নাই। এয়া আমি আহি আছোঁ, আৰু ৰাস্তাটো সম্পূৰ্ণ হৈ উঠা নাই। যিখন পকা দলং বনাই আছে সেই ৰাস্তাটো সম্পূৰ্ণ হোৱা নাই, এতিয়া বনাইহে আছে। আৰু অলপ দিনৰ পিছত চাগৈ লকডাউন যেতিয়া খুলিব, ৰাস্তাটো সম্পূৰ্ণ ভালকৈ হ'ব, আৰু তেতিয়া আমি এইফালেদিয়ে গোলাঘাট অহা যোৱা কৰিব পাৰিম, আৰু বেছি সময় নালাগে। আৰু এতিয়া আমি আহি আছোঁ চাওক, এটা সুন্দৰ পৰিৱেশ, ইমান এটা সেউজীয়া পৰিৱেশ, ইমান ভাল লাগে। আপোনালোক যদি অহা নাই কেতিয়াবা, দেওপানীলৈ আহিব আৰু ইয়াৰ পৰিৱেশটো চাব। আৰু সঁচাকৈ বৰ সুন্দৰ এটা পৰিৱেশ, একদম সেউজীয়া সেউজীয়া সেউজীয়া, বৰ সুন্দৰ। আৰু আচলতে আমি প্ৰায়ে আহি থাকোঁ দেওপানীলৈ, দেওপানী কাৰণ আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়, প্ৰায় 20-25 মিনিটৰ বাট। আৰু সেইকাৰণে আমি মই প্ৰত্যেক মাহত বুলিয়েই ক'ব লাগিব, প্ৰায়েই মই আহিয়েই থাকোঁ, কিবা এটা হ'লেই মই দেওপানীলৈ আগবঢ়াওঁ আৰু আহোঁ। এয়া চাওক, দোকানবোৰ এইখিনিৰ পৰা মানে আৰম্ভ হৈছে, শাৰী শাৰীকৈ বহুত দোকান আছে, আৰু এই দোকানবোৰ এতিয়া আচলতে বন্ধ লকডাউনৰ সময়ত। কিন্তু এনেই হ'লে ইমানেই দোকান, আৰু দোকানখিনি খুলি যেতিয়া থ'ব, ইমান এটা ধুনীয়া পৰিৱেশ হয়, আৰু সকলো মানে তাত থকা দোকানৰ মালিকে আমাক একদম মানে মাতি থাকিব, আহক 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 বুলি, ইয়াৰ পৰা বস্তু লওক। কিন্তু এতিয়া বন্ধ, বেয়াও লাগে, কি কৰিব, উপায়তো নাই। গতিকে তাৰ মাজতে এখন দুখন দোকান খোলা আছে, এয়া দেখিছে নিশ্চয়, তাৰ মাজতেই মানুহে বস্তু কিনা বেচা কৰা হৈছে এতিয়া। আৰু মই কিন্তু ঘৰৰ পৰাই সকলো বস্তু লৈ গৈছিলোঁ, তাৰ মাজতে দুই এপদ বস্তু ল'লোঁ। আৰু এইয়া চাওক, আমি দেওপানী মন্দিৰৰ মেইন গেট আহি পালোহি। এইখন গেটখন দেখিছেনে বাৰু, দেখিছে, ইমান এটা ধুনীয়া পৰিৱেশ নহয়নে বাৰু। তাৰ মুখতে এখন ফলকো আছে, তাত দেওপানীৰ বিষয়ে লিখা আছে। আৰু এয়া চাওক, মই দোকানত সোমাই সৰু সৰু কেইটামান বস্তু ল'লোঁ, কাৰণ মই প্ৰায়খিনি বস্তুৱেই আনিছোঁৱেই, গতিকে মই দুডালমান ৰছী ল'লোঁ, আৰু দুটামান ফল মূলো ল'লোঁ ইয়াৰ পৰাই, আৰু চাকি দুগছমানো ল'লোঁ। আৰু এয়া মোৰ লৈ হৈছে প্ৰায়, এতিয়া আমি ভিতৰলৈ সোমাই যাম। এয়া চাওক, দোকানৰ সন্মুখতে মই ৰখি আছোঁ। এয়া চাওক দলং, এয়া গেটৰ মুখতে মোৰ ল'ৰাটো ৰখি আছে, আৰু এওঁ গাড়ীখন থ'বলৈ গৈছে, অহা নাই, আহি পালে আমি এতিয়া সোমাই যাম। এয়া দেখিছে পৰিৱেশটো বাগানখনৰ সৈতে, একদম সন্মুখতে এখন বাগানো। এয়া চাওক, দেওপানী মন্দিৰলৈ সোমাই গৈ আছোঁ, তেওঁলোক অহা নাই, আহি আছে আৰু মোৰ পিছে পিছে, এতিয়া মই সোমাই গৈছোঁ। এয়া চাওক, মই পালোহি মন্দিৰৰ ভিতৰত সোমাবলৈ। এইখিনিতে আমি কি কৰিম, চেণ্ডেল খুলিব লাগিব, ইয়াতে আমি চেণ্ডেল খুলিলোঁ। চেণ্ডেল জোতা খুলি পিছত আমাৰ ভৰি হাত চব চেনিটাইজাৰ কৰিছে। এয়া চাওক, নিয়মটো কিন্তু বৰ ভাল কৰিছে, কাৰণ হাতটো নহয় ভৰিটো চেনিটাইজাৰ কৰিছে, মানে আমি আচলতে হাত দুখনহে চেনিটাইজাৰ কৰোঁ,
ইয়াত কিন্তু নিয়মটো ভালেই দেখিছোঁ, কাৰণ ভৰিকেইটাও কৰিছে। ইয়াত এটা নিয়মেই ভাল, ইয়াত মানে মানে দুজনমান মানুহ ৰাখি থৈছে, তেওঁলোকে আপোনালোকে প্ৰসাদ আনি দিলে একদম প্ৰসাদখিনি ঠিক কৰি দিয়ে। অ' আজি দেখোন ইয়াত মানুহ নাই, আচলতে কৰোণা ভাইৰাছৰ কাৰণে সম্ভৱ মানুহ মানে মানুহকেইজন নাই আচলতে, কিন্তু এনেই হ'লে মানুহ থাকে, এইটো উপায়টো নাই আৰু কি কৰিব। এতিয়া আমি নিজে এইখিনি প্ৰসাদ ধুবগৈ লাগিব, ধুই কৰি আমি নিজে আগবঢ়াই দিব লাগিব, নহ'লে ইয়াতে সকলো কৰি দিয়ে। এয়া চাওক, মই এতিয়া চাকি বন্তি জ্বলাবলৈ আহিলোঁ, কাৰণ এইখিনিতে চাকি দিয়া ঠাই হয়। ইয়াত কেইখনমান লোহাৰৰ মানে হেৰি কেইখনমান টেবুল আছে, আৰু এই টেবুলখনতে সকলো মানুহে ইয়াত চাকি জ্বলায়। ময়ো ঠিক তেনেদৰেই চাকি জ্বলাবলৈ ইয়াৰ আৰম্ভ কৰিছোঁ। এয়া চাওক, মই চাকি জ্বলাই আছোঁ, আৰু ইয়াৰ পৰাই সকলোখিনি প্ৰাৰ্থনা এইখিনিতে প্ৰথমতে কৰি লওঁ, তাৰপাছত ভিতৰত গৈ আকৌ আমি বেলেগে কৰিব লাগিব, কাৰণ তাত আশীৰ্বাদ দিয়ে। এয়া মই চাকি জ্বলাই আছোঁ। এয়া চাওক, মই মন্দিৰৰ ভিতৰত পূজা কৰি পেলাই আহিলোঁ, পূজাৰীয়ে আমাক আশীৰ্বাদ কৰিলে, আৰু কেলে মই ভিতৰত আচলতে ফটো তোলা নাই, ভিতৰত ফটো তুলিবলৈ একেবাৰেই নিদিয়ে, সেইকাৰণে মই ওলাই আহি বাহিৰতে আপোনালোকক ফটো কেইকেইটামান দেখুৱালোঁ, কাৰণ তাত একেবাৰে নিষেধ আছে ফটো মৰা, গতিকে ফটো আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, কাৰণ তাত দুৰ্গা মা থাকে, সেয়া নিষেধেই, গতিকে আপোনালোকক দেখাব পৰা নাই, ক্ষমা কৰিব। কিন্তু এয়া মই এতিয়া তাৰ বাহিৰখন দেখাই আছোঁ, মানে মন্দিৰৰ ভিতৰখন, আৰু এয়া ওচৰতে এভাগ শিৱ মন্দিৰো আছে, ইয়াতো আমি সেৱা জনালোঁ। এয়া আকৌ চাওক, এয়াও এভাগ শিৱ মন্দিৰ, গণেশ সকলো আছে, ইয়াতো মই সেৱা এটা কৰিলোঁ। এই গছজোপা দেখিছে, এই গছজোপা বহুত ডাঙৰ গছ হয়, ইয়াত বহুত লতা ওলমি ওলমি আছে, আৰু ইয়াত আপোনালোকে ৰঙা ফিটা বান্ধিব লাগে, আৰু বান্ধিলে বোলে মনৰ আশা পূৰ্ণ হয়, আৰু যেতিয়া আপুনি এই ৰছী বান্ধিব, যেতিয়া মনৰ আশা পূৰ্ণ হ'ব, এই ৰছী আহি খুলি দিব লাগে বোলে। এয়া চাওক, মই মোৰ মিষ্টাৰ আজি আপোনালোকক দেখুৱালোঁ, তেওঁ আচলতে অলপ লাজ কৰে কেমেৰাৰ সন্মুখত আহিবলৈ, তথাপি মই কোৱাৰ কাৰণে আহিছে আৰু। এইটো এটা পুখুৰী হয়, ইয়াত সকলো মানুহ চাবলৈ আহে, ইয়াত মাছ কাছ বহুত আছে, আৰু এতিয়া লকডাউনৰ কাৰণে গেটখন বন্ধ কৰি থৈছে, আমি ভিতৰলৈ আচলতে যাব নোৱাৰিলোঁ। আৰু এইটো হ'ল এটা টাৱাৰ, ইয়াতো সকলো মানুহ আহিলে ফটো তোলা আৰু ওপৰৰ পৰা চাই ইমান ধুনীয়া লাগে, ইয়াৰ পৰা ওপৰৰ পৰা চাবলৈ সকলোখিনি দেখে, আৰু ময়ো ৰ'ব নোৱাৰিলোঁ, ময়ো একপি ফটো উঠিলোঁ। এয়া চাওক, এইটো এটা বিবাহ ভৱন হয়, ইয়াত বিয়া হয়, আৰু দেওপানী মন্দিৰত বিয়া বহুত বিয়া বাৰু হৈ থাকে, ইয়াত পূজাৰীয়ে কম সময়তে বিয়া পাতি দিয়ে, আৰু এয়া চাওক ইয়াৰ পৰিৱেশটো ওচৰৰ। পুনৰ মই মন্দিৰৰ পৰিৱেশটো আপোনালোকক আকৌ এবাৰ দেখুৱাইছোঁ, আৰু যদি কোনোবা এই মন্দিৰলৈ অহা নাই, আহিব, সময় সুবিধা মিলাই এবাৰ দৰ্শন কৰি যাব, ইয়াৰ পৰিৱেশটো চাব, সঁচাই বহুত ভাল লাগে, আৰু সকলো মনৰ আশা পূৰ্ণ হয় বুলি কয় মানুহে, যিখিনি ভাবে ইয়াত পূৰ্ণ হয়। চাওকচোন ইমান সেউজীয়া এটা ধুনীয়া পৰিৱেশ। এতিয়া মই মন্দিৰৰ পৰা ওলাই আহিলোঁ আৰু শেষ কৰিবলৈ লৈছোঁ মোৰ ভিডিঅ'টো, তাৰপাছত মই নমস্কাৰ জনাই আজিৰ ভিডিঅ'টো সামৰণি মাৰিলোঁ।